মোদী ডাঙৰীয়া হেনো হৈছে কৰোণা ভাইৰাছ। হয় আপোনালোকে ঠিকেই শুনিছে, ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া হেনো হৈছে কৰোণা ভাইৰাছ। হয় আপোনালোকে ঠিকেই শুনিছে, এই কথাখিনি কিন্তু মই কোৱা নাই, আপোনালোকক মই দেখুৱাইছোঁ মই ক'ত পাইছোঁ বা ক'ৰ পৰা আহিলে। চ' আপোনালোকে নিশ্চয় দেখিবলৈ পাব, ইয়াতে মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। দোস্ত মোদী কো গয়া কোরোনা ভাইরাস, মিডিয়া ক্যু ছিপা রহি হ্যায় সচ, ইয়ে তো হম নাই জানতে, লেকিন ইয়ে বিলকুল সচ হ্যায় কি ভারত কে প্রধানমন্ত্রী নরেন্দ্র মোদী কো হো গয়া হ্যায় কোরোনা ভাইরাস। জি হ্যাঁ দোস্তো, অমিত শাহ ওর যোগী আদিত্যনাথ বাকি বিজেপি কার্যকর্তা ভি হো গয়ে হ্যায় পরেশান, ক্যুকি ডক্টর নে। চ' ফ্ৰেণ্ডসকল, আপোনালোকে নিশ্চয় দেখিলে যে এটা নিউজত কৈ আছে নৰেন্দ্ৰ মোদী ডাঙৰীয়া হেনো কৰোণা ভাইৰাছ হৈছে, আৰু তেওঁলোকে এইটো দাবী কৰি আছে যে যেতিয়া কৰোণা ভাইৰাছৰ উৎপত্তি হ'ল চাইনাত, তাৰ কিছুদিন আগত হেনো নৰেন্দ্ৰ মোদী ডাঙৰীয়াই চাইনাত গৈছিল। কিন্তু মই জানিব পৰা মতে বা মই যিখিনি জানো, কৰোণা ভাইৰাছ উৎপত্তি হোৱাৰ বহুত দিন আগতে মোদী ডাঙৰীয়াই চাইনাত গৈছিল। তো এইটোৰ পৰা আমি কিন্তু অনুমান কৰিব নোৱাৰি বা এইটোৰ পৰা আমি ধৰিব নোৱাৰি যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক কৰোণা ভাইৰাছ হৈছে বুলি, কিয়নো তেতিয়া কিন্তু কৰোণা ভাইৰাছৰ কোনো প্ৰভাৱ নাছিল বা এতিয়া মোদী ডাঙৰীয়াৰ গাত কৰোণা ভাইৰাছৰ কোনো প্ৰভাৱ থকা বুলি আমি ক'ব নোৱাৰোঁ। কিন্তু ইয়াৰ লগতে আৰু এটা যুক্তি মানে তেওঁলোকে দাঙি ধৰিছে, সেইটো হ'ল যে তেওঁলোকে কৈছে যে বৰ্তমান সময়ত মোদী ডাঙৰীয়াৰ মানে যিজন পাৰ্চনেল চিকিৎসক আছে, ডক্টৰ আছে, তেওঁ মোদী ডাঙৰীয়াৰ লগত অন্য যিসকল মানুহ আছে তেওঁৰ লগত যোগাযোগ মানে বন্ধ কৰি দিছে, তেওঁৰ লগত ডাইৰেক্ট লগ ধৰাটো বাধা দিছে, অৰ্থাৎ তেওঁৰ লগত লগ ধৰিবলৈ দিয়া নাই। তো সেইকাৰণে তেওঁলোকে এটা মানে অনুমান কৰিছে বা তেওঁলোকে সন্দেহ কৰিছে মোদী ডাঙৰীয়া হ'ব পাৰে কৰোণা ভাইৰাছ। তেওঁলোকে কৈ আছে মোদী ডাঙৰীয়ানো কৰোণা ভাইৰাছ হৈছে বুলি। তো আচলতে ইয়াৰ সত্যতা কি, এইটো কিন্তু কোনেও নাজানে যে সঁচাকৈয়ে মোদী ডাঙৰীয়া কৰোণা ভাইৰাছ হৈছে নেকি। তো আচলতে ইয়াৰ কিন্তু সত্য কোনো তথ্য কাৰো হাতত নাই, এইটো জাষ্ট তেওঁলোকে সন্দেহ কৰিহে এই কথাখিনি কৈছে, ইয়াৰ কিন্তু সত্যতা নাই বুলি মই ক'ব পাৰোঁ। তো ফ্ৰেণ্ডসকল, আপোনালোকৰ অনুমান কি বা আপোনালোকে কি ভাবি আছে যে সঁচাকৈয়ে ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ এনেকুৱা কোনো ধৰণৰ বেমাৰ হৈছে নেকি, বা যিটো কৰোণা ভাইৰাছ, সেই কৰোণা ভাইৰাছৰ প্ৰভাৱ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ শৰীৰত আছে নেকি? আপোনালোকে কিভাবে আপোনালোকৰ মতামতটো নিশ্চয় কমেণ্টত জনাব, মই আপোনালোকৰ মতামত জানিবলৈ চেষ্টা কৰিম। লগতে মানে এই যিটো মানে যিটো বস্তু বৰ্তমান সময়ত কৰোণা ভাইৰাছ এটা বিশাল ডাঙৰ ভয়াৱহ ৰূপ ধাৰণ কৰিছে সমগ্ৰ পৃথিৱীতেই, কিন্তু এনেকুৱা যদি সঁচাকৈয়ে এই কৰোণা ভাইৰাছটো মোদী ডাঙৰীয়া গাত হ'লেহেঁতেন, নিশ্চয় আপোনালোকে ইমানদিনে ভালকৈ জানিব পাৰিলেহেঁতেন এনেকুৱা দুটা এটা নিউজ চেনেলত নহয় সমগ্ৰ ভাৰতবৰ্ষ বা সমগ্ৰ বিশ্বতে কিন্তু এই নিউজটো আহি গ'লহেঁতেন। কিন্তু কিছুমান সৰু সুৰা চেনেলত এই নিউজবোৰ দেখুৱাইছে, জাষ্ট মই আপোনালোকক জানিব বিচাৰোঁ, আপোনালোকৰ পৰা মই জানিব বিচাৰিছোঁ এই কথাখিনি কিমান সঁচা বা মিছা, সেয়েহে এই ভিডিঅ' মই বনোৱা আজিৰ এই ভিডিঅ'টো মই বনাইছোঁ। তো ফ্ৰেণ্ডসকল, জাষ্ট ইমানেই, যদি আপোনালোকে সঁচাকৈয়ে জানে যে হয় মোদী ডাঙৰীয়াৰ কৰোণা ভাইৰাছ হৈছে, নিশ্চয় কমেণ্টত জনাব। আৰু আজিৰ এই ভিডিঅ'টো যদি আপোনালোকে ভাল পাইছে লাইক কৰিব, লগতে চেনেল ছাবস্ক্রাইব কৰি ৰাখিব আগলৈ নতুন নতুন ভিডিঅ'বোৰ পাই থাকিবলৈ। তো ফ্ৰেণ্ডসকল, আজিলৈ মানে জয় হিন্দ, জয় অসম, বাই বাই।